Again, welcome to my channel, e-learning Heva. Iti amar lockdown chali ase no hoyne. Iti amar ditiyo porjay lockdown. Koike mu eta proshno korje chotutho porjay lockdown tu hobone no hoy. Apnaloke chinta nokoribo mu lockdown er bikhoye alochona nokoru. Mu just etu eta example hisabe loibini mu mu topic tu he alochona koribo loisu. How can we measure whether it will be yes or it will be no? So we can measure it with a very popular and common term of statistics, and that is probability. Thermometer. Probability. যেতিয়া আমাৰ এনেকুৱা চিটুৱেশ্যন আহে তেতিয়া আমি কি কৰোঁ প্ৰায় কইন এটা টচ কৰি চাওঁ গতিকে ইয়াতে যদি মই কইন এটা টচ কৰি চাওঁ চাপ'জ মই কেক পাৰোঁ কি গতিকে কেক পাওঁতে মই য়েছ বুলি ধৰিলোঁ চাপ'জ মই টিমটো ঠিক সেইদৰে ন' বুলি ধৰিলোঁ গতিকে ইয়াত আমি আউটকম কেইটা পালোঁ দুটা দুটা আউটকম পালোঁ তে মই সুধিব লাগে যে আমাৰ কেক পোৱাৰ চান্স কিমান বা কিন্তু ইয়াত চাপ'জ মই বিচাৰিছোঁ মোক হেড পোৱা হেড পোৱাৰ চান্সটো লাগে মানে গতিকে এতিয়া এই হেড পোৱাৰ যিটো সম্ভাৱ্য এই সম্ভাৱ্যটো এটা হৈছে আমাৰ নিউমেৰিকেল ভেলু আৰু সেই নিউমেৰিকেল ভেলুটো হৈছে আমাৰ প্ৰবেবিলিটি গতিকে এই সম্ভাৱ্যতা মানে হ'ল আমাৰ হাতত যিকেইটা ৰিজাল্ট আছে সেইকেইটা ৰিজাল্টৰ ভিতৰত কোনো এটা ৰিজাল্ট পোৱাৰ যিটো চান্স গতিকে সেইটো হৈছে আমাৰ সম্ভাৱ্যতা চ' প্ৰবেবিলিটি মিনচ দ্য চান্স অফ হেপেনিং অফ এন ইভেণ্ট আউট অফ দ্য টোটেল আউটকমছ চ' হিয়াৰ এইচ এণ্ড টি দিছ আৱাৰ ইভেণ্টছ এণ্ড টোটেল আউটকম ইজ হিয়াৰ টু দিছ ইয়েছ অ' ন' অ'কে এতিয়া আমাৰ যিটো প্ৰবেবিলিটি পালোঁ এইটো এটা নিউমেৰিকেল ভেলু এই নিউমেৰিকেল ভেলুটো সদায় জিৰ' আৰু একৰ মাজত থাকিব এতিয়া আমি যিটো এক্সাম্পল পালোঁ তাৰ যিটো প্ৰবেবিলিটি ই সদায় শূন্য আৰু একৰ মাজত থাকিব কি কাৰণে থাকিব ইয়াত কথাটো হ'ল ইয়াত আমাৰ দুটা ৰিজাল্ট আছে কিন্তু সেই ৰিজাল্টকেইটা আমাৰ চিয়'ৰ নহয় ডেট মিনচ আননোন গতিকে আমি চিয়'ৰলি ক'ব নোৱাৰোঁ যে আমাৰ এইটোৱে হ'ব ইয়েছে হ'ব বা নোৱে হ'ব গতিকে এনে ক্ষেত্ৰত প্ৰবেবিলিটিটো মানে সম্ভাৱ্যতাটো সদায় শূন্য আৰু একৰ মাজত থাকে ঠিক সেইদৰে আমাৰ ইয়াত এনে কিছুমান ঘটনাও ঘটে যাৰ ক্ষেত্ৰত যিটো প্ৰবেবিলিটিটো আমাৰ সদায় কি হ'ব জিৰ' হ'ব অ'কে চাপ'জ মই তোমালোকক উদাহৰণ এটা দিওঁ ধৰা তুমি আজি শুই আছা হ'ল ৰাতিপুৱা শুই উঠি দেখিলা যে তুমি বেলেগ এখন পৃথিৱীত আছা মানে বেলেগ এটা প্লেনেটত আছা গতিকে এইটো ইজ ইট পচিবল নট পচিবল অ'কে গতিকে এইটো এইটো আমাৰ যিটো পচিবলেই নহয় এনে ক্ষেত্ৰত আমাৰ মানে প্ৰবেবিলিটি অফ ইম্পচিবল ইভেণ্ট ইম্পচিবল ইভেণ্ট ইজ অলৱেজ জিৰ' গতিকে যিটো ঘটনা আমাৰ সম্ভৱ নহয় তেনে ক্ষেত্ৰত সম্ভাৱ্যতাটো সদায় জিৰ' হ'ব ঠিক সেইদৰে আন কিছুমান ঘটনা আছে যি ক্ষেত্ৰত প্ৰবেবিলিটিটো আমাৰ ওৱান হ'ব চাপ'জ আজি আমাৰ কি আজি আমাৰ ফ্ৰাইডে গতিকে কাইলৈ কি হ'ব ছেটাৰডে গতিকে আমি চিয়'ৰ কাইলৈ ছেটাৰডে হ'ব গতিকে এনে ক্ষেত্ৰত আমাৰ প্ৰবেবিলিটি কি হ'ব ওৱান তাৰমানে যিবোৰ ঘটনা ঘটা পৰা সম্ভাৱনা আছে যিটো মানে চিয়'ৰ অ'কে ডেট মিনচ প্ৰবেবিলিটি অফ চিয়'ৰ ইভেণ্ট উইল বি ওৱান বুজিলা এতিয়ালৈকে আমি সম্ভাৱ্যতা কি তাৰ বিষয়ে জানিলোঁ আৰু সম্ভাৱ্যতাৰ ৰেঞ্জটো মানে এই কিমানৰ ভিতৰত থাকে আৰু কোন ক্ষেত্ৰত সম্ভাৱ্যতা আমাৰ জিৰ' হয় আৰু কোন ক্ষেত্ৰত সম্ভাৱ্যতা আমাৰ ওৱান হয় তাৰ বিষয়ে আলোচনা কৰিলোঁ নেক্সট আমি সম্ভাৱ্যতাৰ লগত জড়িত কিছুমান টাৰ্মৰ বিষয়ে আমি ইয়াত আলোচনা কৰিম ফাৰ্ষ্ট অফ অল মই
ৰেণ্ডম এক্সপেৰিমেণ্টৰ বিষয়ে মানে যাদুস্থিক পৰীক্ষাৰ বিষয়ে আলোচনা কৰিম। গতিকে যাদুস্থিক পৰীক্ষা মানে হৈছে এনে এটা পৰীক্ষা যাৰ ৰিজাল্টটো আমি জানো আৰু যিটো পৰীক্ষা আমি বাৰে বাৰে কৰি থাকিব পাৰোঁ, কিন্তু তাৰ যিটো প্ৰকৃত ৰিজাল্ট হ'ব সেইটো আমি আগতীয়াকৈ নাজানো, মানে আমি সেইটো পৰীক্ষাটো কৰাৰ পিছতহে আমি ৰিজাল্টটো পাওঁ। সো ৰেণ্ডম এক্সপেৰিমেণ্ট মিনচ এণ্ড এক্সপেৰিমেণ্ট হুইচ পচিবল আউটকমছ আৰ নোন এণ্ড হুইচ কেন বি ৰিপিটেড আণ্ডাৰ আইডেণ্টিকেল কণ্ডিশ্যনছ, বাট একজেক্ট প্ৰেডিকশ্যন অফ দ্য আউটকম ইন এনি পাৰ্টিকুলাৰ ট্ৰায়েল ইজ ইম্পচিবল। এতিয়া আমাৰ এক্সাম্পলটো চোৱাচোন কি হ'ল, আমি কি কৰিলোঁ, কইনটো টচ কৰিলোঁ হেড বা টেইল পাবৰ কাৰণে। এতিয়া আমি যিটো কইন টচ কৰিলোঁ এতিয়া সেইটোক আমাক কি বুলি কয়, এইটো এটা এক্সপেৰিমেণ্ট, ৰেণ্ডম এক্সপেৰিমেণ্ট। তাৰমানে এই এক্সপেৰিমেণ্টটো আমি উইদাউট এনি প্ৰেচাৰ কৰিলোঁ, উইদাউট এনি ৰেষ্ট্ৰিকশ্যনত কৰা হ'ল, গতিকে সেইটো হ'ল আমাৰ ৰেণ্ডম এক্সপেৰিমেণ্ট। নেক্সট আহিলে আমাক ইভেণ্টছ মানে ঘটনা। এতিয়া আমি যিটো ৰেণ্ডম যিটো এক্সপেৰিমেণ্ট কৰিলোঁ তাৰ পৰা আমি ৰিজাল্ট পালোঁ। এতিয়া আমি কি কৰিলোঁ, কইনটো টচ কৰিলোঁ, টচ কৰি আমি কি পালোঁ, হেড বা টেইল পালোঁ। গতিকে আমি কি পালোঁ, হেড বা টেইল। হেড বা টেইলটো হৈছে আমাৰ ইভেণ্টছ মানে এইটো ঘটনা। গতিকে ইভেণ্টছ মানে হৈছে দ্য ৰিজাল্টছ অবটেইন ফ্ৰম দ্য ৰেণ্ডম এক্সপেৰিমেণ্ট। গতিকে নেক্সট আমি এতিয়া আমি এইটো কাম আমি ফৰ্মুলাটোলৈ আহিলোঁ, প্ৰবেবিলিটি। ফাৰ্ষ্ট নাম্বাৰ অফ প্ৰবেবল কেচেছ এণ্ড টোটেল আউটকমছ, দিছ ইজ দ্য ফৰ্মুলা ফৰ প্ৰবেবিলিটি। অ'কে, নাও ৱাট ইজ আৰ ফেভৰেবল কেচেছ। অ'কে, চাপ'জ মই যেতিয়া কইনটো টচ কৰোঁ মই বিচাৰিছোঁ যে মোক হেড ওলাওক, গতিকে আমি হেড ওলোৱাৰ প্ৰবেবিলিটি কিমান, প্ৰবেবিলিটি অফ গেটিং হেড। নাও হিয়াৰ টোটেল আউটকমছ হাউ মাচ, ইয়াৰ টোটেল আউটকমটো হৈছে আমাৰ মানে মুঠ ফল দুটা, মিনচ হেড আৰু টেইল। আৰু ইয়াত আমাৰ হেড কেইটা আছে, অকল এটা, গতিকে এইটো হ'ব ওৱান। গতিকে আমাৰ হেড হোৱাৰ প্ৰবেবিলিটি হৈছে আমাৰ ওৱান বাই টু মানে বিভাগৰ এক। গতিকে ঠিক সেইদৰে চাপ'জ মোক টেইল লাগে, গতিকে প্ৰবেবিলিটি অফ টেইল, ইয়াতো আমাৰ মুঠ ফলৰ সংখ্যা কিমান আছে, দুই, গতিকে আমাৰ টেইল কেইটা আছে, এটা, গতিকে ইয়াতো ফেভৰেবল কেচ হৈছে আমাৰ ওৱান। গতিকে এইটো আমাৰ হৈছে হেড হোৱাৰ সম্ভাৱিতা, এইটো হৈছে আমাৰ টেইল হোৱাৰ সম্ভাৱিতা। লেট আছ টেক এন এক্সাম্পল ফৰ ডিছকাছিং এবাউট দিছ প্ৰবেবিলিটি। এতিয়া মই লুডুগুটিৰ কথা কৈছোঁ, লুডুগুটি তোমালোকে সকলোৱে খেলা নহয় নে, লুডুগুটি কেইটা চাই থাকে, ছটা, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, ডেট মিনচ হিয়াৰ উই হেভ ছিক্স পচিবল আউটকমছ। অ'কে, গতিকে মানে যেতিয়া আমি খেলোঁ এই ছটাৰ ভিতৰত কোনোবা এটা আমাক ওলাবই, আৰু যিটো ওলায় সেইটোক আমি কি বুলি কওঁ, আগতে আমি কৈছোঁ যে এইটো ইভেণ্ট বুলি কওঁ। এতিয়া যিটো মই লুডু দলিয়ালোঁ সেইটো ৰেণ্ডম এক্সপেৰিমেণ্ট, আৰু যিটো মই ৰিজাল্ট পালোঁ ওৱান টু বা এনি ফাইভ ছিক্স, অ'কে, দিজ আৰ কলছ ইভেণ্টছ। অ'কে, নাম গ'ল টু ডিছকাছ এবাউট দ্য প্ৰবেবিলিটি অফ প্ৰাইম নাম্বাৰ। অ'কে, হিয়াৰ হ'ল এইটো প্ৰাইম নাম্বাৰ্ছ, হিয়াৰ টু টু থ্ৰী এণ্ড ফাইভ, হিয়াৰ উই হেভ থ্ৰী প্ৰাইম নাম্বাৰ্ছ। অ'কে, নাও হিয়াৰ টোটেল আউটকম ইজ আৱাৰ ছিক্স, এণ্ড আৱাৰ হাউ মেনি প্ৰাইম নাম্বাৰ্ছ আৰ দিয়াৰ, থ্ৰী প্ৰাইম নাম্বাৰ্ছ, থ্ৰী। সো প্ৰবেবিলিটি অফ গেটিং প্ৰাইম নাম্বাৰ ইজ ওৱান বাই টু, গতিকে এটা মৌলিক সংখ্যাৰ পৰা সম্ভাৱিতাটো হৈছে দুভাগৰ এক। ঠিক সেইদৰে চাৰিতকৈ ডাঙৰ সংখ্যা পোৱা সম্ভাৱিতা, ঠিক ইয়াতো আমাৰ টোটেল আউটকম কিমান আছে, ছিক্স, এইটো আমাৰ ছিক্স। ঠিক সেইদৰে চাৰিতকৈ ডাঙৰ সংখ্যা কেইটা আছে, দ্য নাম্বাৰ্ছ গ্ৰেটাৰ দেন ফ'ৰ, ফাইভ এণ্ড ছিক্স, কেইটা নাম্বাৰ আছে, টু, গতিকে ইয়াৰ প্ৰবেবিলিটি হ'ব ওৱান বাই থ্ৰী। গতিকে চাৰিতকৈ ডাঙৰ সংখ্যা পোৱা সম্ভাৱিতাটো হৈছে তিনি ভাগত এক। ঠিক সেইদৰে এতিয়া আমি যুগ্ম সংখ্যাৰ কথা ধৰোঁ, গতিকে ইয়াত আমাৰ যুগ্ম সংখ্যা কেইটা আছে, তিনিটা, টু ফ'ৰ ছিক্স, তাৰপিছত টু ফ'ৰ ছিক্স, গতিকে ইয়াৰো সম্ভাৱিতা ঠিক সেইটো উলিয়াব পাৰোঁ আমি। এতিয়া আমাৰ টোটেল আউটকম কিমান আছে, ছিক্স,
ঠিক সেইটোৱে যুগ্ম সংখ্যা কেইটা আছিলে আমাৰ তিনিটা, গতিকে ইয়াৰটো আমাৰ পৰিণতি কি হ'ল ইয়াৰ এক। Now this is all about probability for the students of class 7 and 8 as per the syllabus of NCRT. Probability is a huge topic, lots more to be discussed on it. But here I am trying to simplify the concept of